নমস্কাৰ আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেল কাসিয়লিলৈ স্বাগতম জনালোঁ আপোনালোকৰ বহুতে সুধি আছিলে ডিএলএড পেট এক্সামৰ এডমিটসমূহ কেতিয়া ডাউনলোড কৰিব পাৰিব বা এক্সামৰ ডেটটো কিমান তেতিয়াহ'লে আজি আমি এই ভিডিঅ'টোত সেই বিষয়ে কথা পাতিম আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ SCERT যিটো ৱেবছাইট SCERT.ped.in এই ৱেবছাইটটোত এখন নটিচ প্ৰকাশ কৰিছে আৰু এই নটিচখনত উল্লেখ আছিল 22 মাৰ্চ 2022 তাৰিখৰ পৰা পেট এক্সামৰ বাবে অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছিল আৰু অনলাইনৰ বাবে লাষ্ট ডেটটো দিছিলে 10 এপ্ৰিল কিন্তু অনলাইনৰ ডেটটো অলপ বঢ়াই দিয়া হৈছিলে 30 এপ্ৰিললৈকে অনলাইন কৰি থাকিব পৰা আছিলে এতিয়া আহিছোঁ আমি এডমিট কাৰ্ড ডাউনলোডৰ কথালৈ এডমিট কাৰ্ড ডাউনলোড 20 মে'ত আপোনালোকে কৰিব পাৰিব অহা 20 মে' আৰু এক্সামৰ ডেটটো হৈছে 29 মে' আৰু জুনৰ 24 তাৰিখে পেট এক্সামৰ ৰিজাল্ট দিব বুলি উল্লেখ আছে কিন্তু নটিচখনত এটা কথা উল্লেখ কৰিছিল যে কিবা কাৰণত এই পৰীক্ষাটোৰ বা এই নটিচখন কিবা সালসলনি হ'বও পাৰে কিন্তু SCERTৰ ফালৰ পৰা এতিয়ালৈকে একো নটিচ ওলোৱা নাই গতিকে 29 মে'ত এক্সামটো হ'ব যদি এক্সামটো পিছুৱা হয় যদি নটিচ দিয়ে তেতিয়াহ'লে মই আপোনালোকক নিশ্চয় জনাম এনেকুৱা ধৰণৰ খবৰবোৰ আগতীয়াকৈ পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম ধন্যবাদ